Hi friends, swagatam janaisu mor onno eti video loi aru polomke holo apunalu khokoloke kati bihur shubhechha jasilu aji recipe tu loi ahisu jatilau payok khub khuad loga tasty recipe hoy enadore jodi apunaluke ketiao banai khua nai jatilau payok tena hole banai khai sabo pare moi pray ghorot enadore banao aru khai phal pao khokolue সেই কারণে ভাবিল রেসিপিটা আজ আপনার শেয়ার করো আর কেন পায় কমেন্ট করে জানাবল না পাহরিব যদি কোনো নতুন ভিউয়ার্সে মোট ভিডিও চাই আছে চ্যানেলটা যদি এটালে সাবস্ক্রাইব করে লওয়া নাই তাহলে প্লিজ সাবস্ক্রাইব করে লব আর কাছে থাকা বেল আইকনটা প্রেস করে অল করে দিব তেতিয়াহে মোট সকলবর ভিডিওর নোটিফিকেশন আপনার পাই থাকিব তাহলে পলম নকরি বলক রেসিপিটা লই এটা মিডিয়াম সাইজৰ জাতিলাউৰ এয়া মই এফাল লৈছো এয়া দেখিছে আপোনালোকে গুটি বেছি ডাঠ হোৱা নাই কুমলিয়া জাতিলাউৰ পায়স বনালে খাবলৈ খুবেই ভাল হয় বাকলি গুছাই পানীৰে ভালকৈ ধুই এয়া মই সৰু সৰু টুকুৰা কৰি লৈছো আৰু এনেকুৱা মিহি ৰুকনিৰে এতিয়া মই গুটেইখিনি ৰুকি লম ভিডিঅ' দেখুৱা ধৰণৰে গুটেইখিনি লাউ মই এনেদৰেই ৰুকি লম কুমলীয়া লাউ হলে ভাল হয় আপোনালোকে যদি জাতিলাউৰ পায়স বনায় তেনেহলে লাউ কুমলীয়া লব লাউখিনি মোৰ ৰুকি লোৱা হৈ গ'ল এয়া ৰুকি লোৱা লাউখিনি এনেদৰে মই চালনী এখনত ৰাখিছোঁ ইয়াত যদি এক্সট্ৰা পানী থাকে সেইখিনি ওলাই যাব আৰু পায়স বনাবলৈ এইখন চামুচেৰে মই দুই চামুচ পাউডাৰ গাখীৰ লৈছোঁ আধা কাপ পৰিমাণৰ চেনি লৈছোঁ আৰু লাগিব ঘিউ এয়া হৈছে আধা লিটাৰ গৰু গাখীৰ এইখিনি হৈছে মিহিকৈ কাটি লোৱা আলমণ্ড বাদাম কাজু বাদাম ইলাচি চাৰিটা কিচমিচ কেইটামান আৰু এখিলা তেজপাত সৰু টুকুৰা কৰি লৈছোঁ চেনিৰ সলনি আপোনালোকে গুড়ো ব্যৱহাৰ কৰিব পাৰে আৰু গৰু গাখীৰৰ সলনি আপোনালোকে যিকোনো গাখীৰেই ব্যৱহাৰ কৰিব পাৰে এতিয়া বলক নেক্সট ষ্টেপলৈ কেৰাহীখন গৰম কৰি লৈ প্ৰথমতে এয়া এইখন চামুচেৰে ভৰ্তিকৈ এচামুচ ঘি দি লৈছোঁ তেজপাত খিলাও দি ললোঁ ঘিৰ সলনি আপোনালোকে ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে কিন্তু পায়স বা মিঠা বস্তু বনালে ঘিৰ গোন্ধটোৱে সুকীয়া আৰু খাবলৈতো সোৱাদ হয়েই যেতিয়া এনেদৰে ভাজি লোৱাৰ পিছত ঘিৰ এটা গোন্ধ ওলায় তেতিয়া খুবেই ভাল লাগে এয়া মই দি ললোঁ কাজু বাদাম আৰু আলমণ্ড বাদামখিনি অলপ সময় ভাজি লোৱাৰ পিছত লগে লগেই দি ললোঁ ৰুকি লোৱা লাউখিনি এতিয়া লাউখিনি আৰু বাদাম গোটেইখিনি ভালকৈ লৰাই এনেদৰে মিক্স কৰি লৈছোঁ লাউত যিখিনি এক্সট্ৰা পানী থাকে এনেদৰে লৰাই লৈ অলপ সময় ভাজি ল'ব লাগিব সেইখিনি শুকুৱালৈকে আৰু গম পাব যেতিয়া ইয়াৰ এক্সট্ৰা পানীটো শুকুৱাই যাব তেতিয়া লাউখিনিৰ কালাৰ চেঞ্জ হৈ আহিব আৰু তেতিয়ালৈকে বেলেগ বস্তু ইয়াত মই এড নকৰোঁ যেতিয়া লাউৰ কালাৰ চেঞ্জ হ'ব তেতিয়াহে মই বেলেগ বস্তুবিলাক এড কৰি যাম এয়া দেখিছে লাউখিনিৰ কালাৰ চেঞ্জ হৈ আহিলে আৰু ইয়াৰ পিছতে মই এয়া পাউডাৰ গাখীৰখিনি আৰু চেনি দি ললোঁ লগতে অলপ অলপকৈ গৰুৰ গাখীৰ দি ল'ম আৰু গোটেইখিনি ভালকৈ লৰাই মিক্স কৰি ল'ম এয়া মই পুনৰ গৰু গাখীৰ দি লৈছোঁ এতিয়া দি ললোঁ কিচমিচকেইটা আৰু ঢাকনি লগাই এইখিনি ল' ফ্লেমত উতলিবলৈ দিম ল' ফ্লেমত 4 মিনিটমান উতলোৱাৰ পিছত এয়া দেখিছে কেৰাহীৰ কাষেৰে গাখীৰৰ সৰ বিৰিঙি উঠিছে আৰু ভালকৈ লৰাই লৈছোঁ পুনৰ 3 মিনিটমান ঢাকনি লগাই ল' ফ্লেমতে উতলিবলৈ দিম
মাঝে মাঝে চেক কৰি লৈ লো ফ্লেমত ঢাকনি লগাই 7 মিনিট মান উতলোৱাৰ পিছত এতিয়া মই এয়া ইলাচিৰ গুৰিখিনি দি ললো আৰু ভালকৈ এনেদৰে লৰাই লৈছো পুনৰ লো ফ্লেমতে ঢাকনি নিদিয়াকৈ 2 মিনিট এনেদৰে উতলি থাকিবলৈ দিম আৰু তাৰ পিছত গেছ অফ কৰি পায়স নমাই লম টেস্টি টেস্টি জাতিলাউ পায়স খুব কম সময়ৰ ভিতৰতে বনোৱা হৈ গ'ল রেসিপিটো কেনেকুৱা পালে নিশ্চয় জনাব আৰু যদি ভাল পালে তেনহলে বনাবলৈ ট্রাই কৰি চাব লগতে শেয়ার কৰিবলৈ নাপাহৰিব যদি চেনেলটো সাবস্ক্রাইব কৰি লোৱা নাই তেনহলে সাবস্ক্রাইব কৰি লব লগতে কাখতে থকা বেল আইকনটো প্রেস কৰি অল কৰি দিব তেতিয়াহে মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ' নোটিফিকেশন আপোনালোকে পাই থাকিব আজি লৈ আহিছো পুনৰ লগ পাম নতুন ৰেচিপি ভিডিঅ'ৰ হৈতে বাই বাই